আজি পুনৰ এটা ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। ভিডিঅ'টো একেলগে চাই থাকক। মই আছোঁ সোণাইগাঁও চাৰিআলি, এইটো এক নম্বৰ সোণাইগাঁও চাৰিআলি, আৰু এইফালে গায়নগাঁও আছে। গায়নগাঁও অপজিটত এখন মিঠাই দোকান আছে, মিঠাই দোকানখন আপোনালোকক দেখাই আছোঁ। ভেৰাইটিছ মিঠাই পায়, মিঠাই কোৱালিটি বহুত ভাল আপোনালোকক দেখাই আছোঁ। ভিডিঅ'টো শেষলৈকে চাই থাকক। এইখনে মিঠাই দোকান, এইখন মিঠাই দোকান আপোনালোকৰ, এইখনে মিঠাই দোকান। মিঠাই দোকানৰ ভিতৰত মই সোমাই যাওঁ, মিঠাই কি কি কোৱালিটি আছে আপোনালোকক গোটেইবিলাক দেখাম। দাদা কওকচোন, এই আপোনালোকৰ ইয়াত মিঠাই বহুত ভাল কোৱালিটি পায় বুলি কয়, আৰু ময়ো নিছোঁ, মিঠাই খায়ো বহুত ভাল পাইছোঁ। আপোনাৰ কি কি মিঠাই পায়? আমাৰ ইয়াত বিশেষকৈ বেকাৰী আইটেমটো আছে, বেকাৰী আছে, এই হোটেলখনৰ নামটো আছে চুইট এণ্ড বেক্স। আচ্ছা, হয়, দৰাজান সোণাইগাঁও, একদম সোণাইগাঁও কৰ্ণাৰ, আৰু আপোনাৰ যিবিলাক বেকাৰী আইটেম, সেইবিলাক বন আছে, ক্ৰীম বন আছে, এইবোৰ ৰিজনেবল ৰেট। আমাৰ কিলো আপোনাৰ 400ৰ পৰা 360, আৰু এইফালে কেক আছে, স্লাইচ কেক পোৱা যায়, পক পোৱা যায়, আৰু ক্ৰীম ৰোল এইবিলাক পোৱা যায়। ভেজ পেটিছ, পেটিছ মানে আপোনাৰ ভেজ পেটিছৰ 15 টকা পাৰ পিচ, আৰু চিকেন পেটিছৰ 30, এগ পেটিছৰ আপোনাৰ 25, আৰু পনীৰ পেটিছ পোৱা যায়, পনীৰ পেটিছৰ আপোনাৰ হৈছে 25ৰ ৰেট, আৰু বেগ চামোচা পোৱা যায় 15 টকা, আৰু বেগ কচুৰি পোৱা যায় 15 টকা। হয়, আৰু এইবিলাক আপোনাৰ কেক কেক কিমান দাম? এইবিলাক আছে বাৰ্থডে কেক, আপুনি এইবিলাক বাৰ্থডে কেক আছে। আচ্ছা, এইবিলাক আমাৰ ইয়াত আৰু স্পেচিয়েল হিচাপে চাপন বুলি এবিধ মানে মিঠাই আছে, চাপন বুক, সেইটো আপোনাৰ এটা দেখাই আছে। এইটো ইয়াৰ প্ৰাইচ হৈছে বৰ্তমান, বৰ্তমান প্ৰাইচ হৈছে 50 টকা এটা প্লেট হেৰিয়াত। আৰু মাফিংছ পোৱা যায়, মাফিংছ আছে, হয়, আৰু এইবিলাক আপোনাৰ পেষ্ট্ৰি পোৱা যায়, পেষ্ট্ৰি খুব কম ৰেঞ্জৰ আমাৰ হয় দামবিলাক। চকলেট পেষ্ট্ৰিটো আপোনাৰ এইবিলাক হয় 60 পাৰ পিচ, আৰু এইবিলাক আপোনাৰ 50, এইটো 450 আপোনাৰ, 450 1 পাউণ্ডৰ, 1 পাউণ্ড, 1 পাউণ্ডটো 350 পৰা 450 এনেকৈ আছে। ৰসগোল্লাৰ খুব আমি আনতকৈ বহুত কম আমাৰ সস্তা হয়, ৰসগোল্লাৰ এইবিলাক 10 টকা পিচ, 10 টকা পিচত আমি দিয়া হয়। 10 টকা পিচ সস্তা, হয় হয়। আৰু এইবিলাক আপোনাৰ মিঠাই কওকচোন, লালমোহন কেনেকৈ? হয়, লালমোহনটো আপোনাৰ 10 টকা আছে, 10 টকাৰ পৰা 15 টকীয়া আছে, 15 টকা দুটা, এইটো ষ্টাফিং কৰা আছে, 15 টকীয়া এইটো লালমোহন, এইটো ষ্টাফিং কৰা আছে ডাঙৰ লালমোহনটো, ষ্টাফিং কৰা আছে। বাই প্ৰায় আমাৰ আপুনি দেখিছে বৰ্ড ইয়াত লাগি আছে, টেগবিলাক লাগি আছে, টেগবিলাকত এইবিলাক আপোনাৰ হৈছে 10 টকা ৰেঞ্জৰ বেছি আছে আমাৰ। হা, আৰু কালাকান্দৰ আমাৰ স্পেচিয়েল হয়, আমি ইয়াত মলাই কালাকান্দ পায়, আৰু এইটো প্লেইন কালাকান্দ এইটো স্পেচিয়েল হয়, আমাৰ চুগাৰ ফ্ৰী হয়, চুগাৰ ফ্ৰী কালাকান্দ আমি ইউজ কৰোঁ। আপোনাৰ মানে ইয়াৰ পাৰ পিচ আপোনাৰ 10 টকা, হয় হয় চুগাৰ ফ্ৰী কালাকান্দ আপোনাৰ 10 টকাত পাৰ পিচ দিছে, চব কিমান সস্তা দিছে? আৰু এইবিলাক থাকে, এইবোৰ আপোনাৰ এই আমি এইটো বন বনাওঁ, এইবিলাক ইয়াৰ এইবোৰ আমি সুদৰ্শন বুলি কৈছোঁ ইয়াত, আৰু এইবোৰ মিকি মাউচ এইবিলাক আমাৰ বনাওঁ, বন আমাৰ নিজৰ প্ৰডাক্ট, আমাৰ নিজৰ বেকাৰী আছে, হয়, আমাৰ ইয়াৰ লগতে লাগি আছে, আমি বাহিৰত নহয় বিশেষকৈ আনিবলৈ, বেকচাইডে আমাৰ লাগি আছে, হয়, কাৰখানা চাখানা আমাৰ চব ইয়াতে আছে। আৰু এইফালে হৈছে ইয়াৰ ইয়াৰ প্ৰাইচটো, এইটোৰ প্ৰাইচ হৈছে আপোনাৰ 50 টকা, আৰু এই মিকি মাউচটো ডাঙৰ দিছে, হয় হয় হয়, আৰু এইটো গৰম হৈ আছে, এইটো গৰম হৈছে, ওলাইছে এই মাছ, এইবিলাকটো একেই আছে, এইটো মিকি মাছ এটা কেনেকৈ, এইবিলাক এইটো মিকি মাছ বুলি কওঁ আমি, এইটো হয় হয়, এইটো ইয়াৰ প্ৰাইচটো হৈছে আপোনাৰ 30 টকা, আৰু এইটো বাউলিং আমি নিজে বনাইছোঁ, ইয়াৰ প্ৰাইচ 30 টকা,
আৰু এবিলাকো আছে আৰু এবিলাক ড্রাই ফ্রুটৰ বহুত আইটেম আছে ড্রাই ফ্রুটৰ হয় কাজু বৰফি আপোনাৰ এটো কাজু কাটলি আছে কাজু কাটলি আপোনাৰ প্ৰাইচ 10 টকা আৰু ওয়েট সিস্টেমত আপোনাৰ 8 টকা কেজি হয় হয় আৰু ড্রাই ফ্রুট আছে হয় ড্রাই ফ্রুট কাজু ড্রাই ফ্রুটটো আপোনাৰ পাৰ পিস 15 টকা আৰু ওয়েট সিস্টেমত 1000 টকা হয় আৰু এনে পেৰা আছে মটৰ পেৰা আছে প্লেট পেৰা আছে এনে পেৰা আছে আৰু কেছৰ পেৰা আছে কেছৰ পেৰা আমি খুব ৰিজনেবলটো দি আছোঁ এতিয়া বৰ্তমান এতিয়া আচ্ছা হয় এইটো 12 টকা বা 15 টকাৰ ভিতৰত দিব পাৰি হয় সাইজ লৈ এইবিলাক থেকুৰম আছে আৰু আপোনাৰ কাজু ৰোল পাইট কাজু ৰোল ড্ৰাই ফ্ৰুটৰ বহুত আছে এইবিলাক এইবিলাক হয় এইবিলাক এইটো হয় এইটো এইটো 15 টকা আৰু এইবিলাক 20 টকা হয় আৰু বুনিয়া লাডু বুনিয়া লাডুটো আমাৰ ঘিউত আমি ঘিউত বনাওঁ প্ৰায় প্ৰায় আমি ইউজ কৰোঁ অলপ অলপ আৰু এইটো আপোনাৰ 200 টকা কেজি হিচাপে আমি দি আছোঁ এইটো আপুনি 200 টকাত আপুনি অনলাইন দিব নোৱাৰিব বাকী আপোনাৰ আৰু আৰু আইটেমচ এইবিলাক ওপৰত আছে আপুনি গম পাইছে এইবিলাক বিস্কুট চিস্কুটবিলাক আছে পাব বিস্কুট আইটেমটো পাব হয় এইবিলাক নিমকি চিংকি পৰা ধৰি আমি আমি অৰ্ডাৰ লোৱা হয় ইয়াত আপুনি যিমান পাৰে আমি অৰ্ডাৰ অৰ্ডাৰ আমি অৰ্ডাৰ লওঁ বিয়া হয় বা অন্য পাৰ্টি এইবিলাক আমি অৰ্ডাৰ আৰু আমি গিফ্ট পেক কৰোঁ ধৰক গিফ্ট পেকটো আমাৰ ইয়াত হ'ব আৰু ধৰি লওক আপুনি বোলে জোৰোণতে সজাই দিব লাগে সেইটো আমাৰ ইয়াত পোৱা যায় সেইটো আপুনি আহক সস্তাত আমি দিয়া হয় এইটো আনৰ প্ৰাইজতকৈ আমি বহুত মানে কম ৰেঞ্জত দিয়া চব প্ৰাইজৰ চব বস্তু পাব ইয়াতে আপোনাৰ কি কি লাগে আৰু আপোনাৰ ইয়াতে আপুনি চকলেটো পোৱা যায় চকলেট পায় চকলেট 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 আছে এইফালে এইটো চকলেট এয়া আমাৰ আমাৰ মুণ্ডা হয় মুণ্ডা আৰু আপোনাৰ চকলেট এইটো আপোনাৰ আইচক্ৰীম আছে আইচক্ৰীম পোৱা যায় কোৱালিটিছৰ আমি ৰাখোঁ আৰু এইবিলাক চকলেট ইয়াত আছে আৰু এইফালে কল্ড ড্ৰিংকছ চলিংছৰ পৰা ঠাণ্ডা দিনৰ বস্তু আইটেমটো আপুনি পূৰা পাব ইয়াত আৰু আমুল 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 আমি আমি দহি ৰাখোঁ দহি হয় আমুল দহি ইয়াত পোৱা যায় হয় বাটাৰ এনেকুৱাবিলাকবিলাক পোৱা যায় আৰু আহক আপোনালোক আমাৰ দোকানত মানে আহক আপোনালোকে ইয়াতে চাহো পোৱা যায় ন আহক বন্ধুসকল ইয়াতে চব ৰেডিং বস্তু পাব আপোনালোকে মিঠাই একদম ভাল কোৱালিটি পাব ভেৰাইটিজ কোৱালিটি পাব আপোনালোকে আহিব এয়া আপোনালোকক দেখালোঁ আহিব আপোনালোকৰ ইয়াতে এক নম্বৰ সোণাই গাঁও আৰু এইফালে অপজিটত গাইনগাঁও আছে ইয়াৰ এক নম্বৰ সোণাই গাঁও অপজিটত গাইনগাঁও আছে গাইনগাঁও অপজিটতে মিঠাই দোকানখন আছে এখন আহিব ইয়াতে ভাল কোৱালিটি পাব আপোনালোকে ভেৰাইটিজ কোৱালিটি পাব আজি ভিডিঅ'টো ইমানকৈ সামৰিছোঁ ভিডিঅ'টো চাই যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব বন্ধুসকল